চৌব্বিশৰ মহাৰণৰ জল্পনা কল্পনা অব্যাহত। চৈধ্যৰ ভিতৰত চাৰি পোৱাৰ দাবী জ্যেষ্ঠ কংগ্ৰেছী নেতা দেৱব্ৰত শইকীয়াৰ। আমি নিজৰ হাতত থকাখিনিৰ উপৰিও শাসক পক্ষৰ পৰা আসন আজুৰি আনিবলৈ সক্ষম হ'ম। তেজপুৰৰ ঐতিহাসিক মহাভৈৰৱ মন্দিৰত সপত্নীক উপস্থিত হৈ কংগ্ৰেছ দলৰ দলপতি দেৱব্ৰত শইকীয়াই পূজা আগবঢ়োৱাৰ লগতে আশীষ ল'লে মহাদেৱৰ। ইয়াৰ পিছতে দলীয় কৰ্মীৰ সৈতে চাহমেলত মিলিত হৈ দেৱব্ৰত শইকীয়াই দাবী কৰিলে মানুহে ভোট কংগ্ৰেছকে দিছে। এবাৰ ৰাইজে বিজেপি দলক প্ৰত্যাখ্যান কৰিবলৈ সম্পূৰ্ণ সাজু আছিল আৰু এতিয়াও সেইটোৱেই হৈছে। যথেষ্ট ভাল কৰিছোঁ বুলি মোৰ দৃঢ় বিশ্বাস। দেৱব্ৰত শইকীয়াৰ মতে যোৰহাটত গৌৰৱৰ জয় নিশ্চিত। একেদৰে নগাঁও, ধুবুৰী আৰু কৰিমগঞ্জ কংগ্ৰেছৰ দখললৈ অহাৰ দাবী দেৱব্ৰত শইকীয়াৰ। নগাঁওখন আগতে আমাৰ আছিলে, নগাঁওখন ধৰক আহিলেই, তেনেকৈ ধুবুৰী নাছিলে আমাৰ লগত, যোৰহাট নাছিলে, কৰিমগঞ্জ নাছিলে, এইবিলাকো পাম আৰু দুই এখন হ'ব সেইখিনি, কিন্তু মই একদম যোৰহাট 100% পাম। ইফালে গৌৰৱ গগৈৰো দাবী ৰাইজে যথেষ্ট মৰম দিছে আৰু সেইবাবে নিজৰ দায়িত্ব পালন কৰিবলৈ 4 তাৰিখৰ আনুষ্ঠানিক ঘোষণাৰ বাবে ৰৈ আছোঁ। মাজুলী ভৱিষ্যতলৈ কেনেদৰে কাম কৰিবলগীয়া আছে তেখেতৰ সু পৰামৰ্শ ল'বলৈ মই চেষ্টা কৰিলোঁ। আমি সকলোৱে ইতিমধ্যে অহা 4 তাৰিখৰ কাৰণে বাট চাই আছোঁ। ৰাইজৰ মাজত আমি থাকি ভাল পাওঁ, ৰাইজৰ মাজত আমি কাম কৰি ভাল পাওঁ, কিন্তু 4 তাৰিখৰ যেতিয়া আনুষ্ঠানিকভাৱে ফলাফল ওলাই আহিব তাৰপিছতহে আমি কামখিনি আমি আৰম্ভ কৰিব পাৰিম। শনিবাৰে মাজুলীত উপস্থিত হৈ গড়পুৰ সত্ৰৰ সত্ৰাধিকাৰৰ সৈতে কথা পাতি গৌৰৱ গগৈয়ে শাসকীয় দলটোক কঠোৰ সমালোচনা কৰে। আজি বহুত পুৰণা বিজেপিসকলে আজি নিজৰ দলটোকহে চিনি পোৱা নাই, যিহেতু তেওঁলোকৰ ৰাজনৈতিক এটা আদৰ্শ লয় এটা তেওঁলোকে ইমান বছৰ বিজেপি কৰি গ'ল, কিন্তু কিবা কাৰণত বিজেপি দলটো নিজৰ দুৱাৰ ইমান মুকলি কৰি দিলে যে কোন প্ৰৱেশ কৰিছে কোনে প্ৰৱেশ কৰা নাই তাৰ ওপৰত কোনো মন দিয়া নাই। এতিয়া নিশ্চয় দেখা পাব যে তেওঁলোকে আগতে যিখন দলত আছে সেই দলখনকে তেওঁলোকে ডুবাবলৈ চেষ্টা কৰিছিল। তেজপুৰৰ পৰা হেমন্ত কুমাৰ নাথ আৰু মাজুলীৰ পৰা ভাস্কৰ জ্যোতি কটকীৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।